ঘন গছ-গছনিৰ মাজত এখন বিশেষ থানত। এই থানখনত বিশেষ মানুহ নাহে। চাৰিওফালে ওখ ওখ গছ, এখন অৰণ্য বুলিব পাৰি। ইয়াত আছে, এই থানখন প্ৰমাণিত, এই থানখন বিশেষভাৱে নিঃসন্তান দম্পতীসকলৰ বাবে প্ৰমাণিত থান। এই থানখন চাৰিওফালে ঘন গছ-গছনিৰে আৱৰা আৰু ইয়াত বিশেষ মানুহ নাহে আৰু কিন্তু এই থানখন বৰ প্ৰমাণিত। চাৰিওফালে ঘন জংঘল আছে আৰু ইয়াতে দেৱী মাই বাঘেশ্বৰী ৰূপ লৈছিল আৰু তেওঁৰ বাঘৰ ভৰিৰ খোজ ইয়াত আমি দেখিবলৈ এইবিলাক বাঘৰ চিন। দেৱী মাই যেতিয়া বাঘৰ ৰূপ লৈছিল তেতিয়া তেওঁ এই খোজবিলাক পেলাইছিল আৰু সেইবাবে দুৰ্গা মাক ইয়াত বাঘেশ্বৰী বুলি কোৱা হয়। বাঘেশ্বৰী ৰূপ লওঁতে তেওঁ এই খোজবিলাক পেলাইছিল। ইয়াত আছে এটা বিশেষ শিল, জীয়া শিল। এই শিলটো প্ৰথমতে ইমান ডাঙৰ নাছিল, এইটো বাঢ়ি বাঢ়ি ইমান ডাঙৰ হৈছে। এইখন এখন প্ৰমাণিত থান। ইয়াত নিঃসন্তান দম্পতীসকল বিশেষকৈ আহে আৰু তেওঁলোকে সন্তান জন্ম হোৱাৰ পাছত দেৱী মাৰ ওচৰত এই সৰু সৰু শিলগুটিবোৰ আগবঢ়াই থৈ যায়। যিসকল দম্পতীৰ নিঃসন্তান দম্পতীৰ সন্তান জন্ম হৈছে তেওঁলোকে এই শিলগুটিবোৰ ইয়াত আগবঢ়াইছে, এইবোৰ দেখিছে। প্ৰমাণ পাইছেনে তেওঁলোকে? এইবোৰ বাচ্চা নহ'লে এতিয়া শিলবিলাক পাইছে ন? তেওঁলোকে আকৌ আহে ন? বহুত দূৰৰ পৰাও আহে।